Hello everyone, Assamese Pinky Vlog or Tuna Video le hokolu ke swagatam janaisu. Aji moi apunalok dekhuam Meghalay atatkoi puroniti museum jo tinuta jati sanskriti kikikarma badrajantra bilak ase apunaloke video tu skip nokora koi sai jabo jodi bhal lage like share and subscribe koribole napa horibo bolok tente video tu arambho koru ami ahi paluhi museum etu hol museum prothome mukhote ase ticket counter এখনি টিকেট কৰি লব লাগিব টিকেট হল 20 টকা কৈ আৰু ফটোৰ কাৰণে 10 টকা এক্সট্ৰা লৈছে এই মিউজিয়ামটোৰ নাম হৈছে উইলিয়াম সং চাংমা মিউজিয়াম কিন্তু ইয়াক শিলং ষ্টেট মিউজিয়াম নামেৰে জনা যায় ইয়াৰ টাইমিং হৈছে 10টাৰ পৰা 4টা লৈকে So what Kepurana Tinuta Zatire Cultural Museum Hoedu Shillong Museum of Tinuta Zati Garu Khasi Aru Jointia Tehator Doini Kormorazi Bilak Duniako Hosai Twase Eripolunio এই তিনিউটা জাতিৰে কেখি কৰ্ম বিলাক এফালে ধুনিয়া কৈ আছে এতিয়া বলকছোন ওপৰত কিনো আছে সংগৈ তীৰ খেলা যায় ৰে তীৰ এনেকে হেই টার্গেটত লগাই তীৰ খেল না I'm sorry. Yeah, we say Garu, Khasi, Aru, Jointian, Epele, traditional dress, Ekini. Shillong Museum, Tinita, Zati, traditional dress, Vilak, Duniako, Hosai, Tuas, Aru, Tehator, Tinuta, Zati, Cultural Festival, Duniako, Hosai, Tuas. এখিনি হৈছে বাসন বৰ্তন তেহেতৰ ওপৰটো আছে ঢাল তোৰ ঢাল এখন ধান আছে এবলাক হৈছে অস্ত এফালে আছে জাতি এফালে
বাবে তো সব বেতর বহু ধুনিয়াকে কারুকাজ করেছে তে বেতর পেইন্টিং গ্যালারি অ্যান্ড দ্য মিউজিক্যাল ইনস্ট্রুমেন্ট সব পাতি পাতি দাই বহু ধুনিয়া ধুনিয়া পেইন্টিং আছে দেই এফ খংগুয়ে ওয়াটারফল আর্টিস্ট আগের দিনের রাজা রানী পেইন্টিং করা আছে এফালে হল বাদ্যযন্ত্র ইয়াত আছে গোটেখানি বাদ্যযন্ত্র তেহেতর এয়া হয়েছে গারু ডেন্স এখানে হল জুয়েলারি ধুনিয়াকে ফটো দি থাকে এফালে খাসি ডেন্স এফালে এখানে হল জুয়েলারি খাসি ডেন্সর এফালে এয়া জয়ন্তিয়া ডেন্স জয়ন্তিয়া ডেন্সৰ এখিনি জুৱেলাৰী হয় এফালে আছে ট্ৰেডিচনেল জুৱেলাৰী এখিনি সব জুৱেলাৰী হয় চাই কৰি হ'ল আৰু বহুতেই ভাল লাগিল চাই এইখিনিতে মই আপোনালোকক জনাওঁ যে 90% মানুহে শ্বিলং ফুৰিবলৈ সেই পি বিত থাকি সকলোবোৰ জেগা উপভোগ কৰে আৰু ৱাষ্ট লেক আৰু শ্বিলং মিউজিয়ামৰ কাৰণে প্ৰায়ভাগ মানুহে গাড়ী লৈ চাবলৈ যায় এই ৱাষ্ট লেক আৰু শ্বিলং মিউজিয়ামৰ পি বি নিচেই ওচৰতে আছে প্ৰায় 500-1000 মিটাৰ ভিতৰতহে হয় আপোনালোকে শ্বিলঙৰ প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰি পি বিৰ পৰা ৱাষ্ট লেক আৰু শ্বিলং মিউজিয়াম খোজকাঢ়িয়ে চাব পাৰিব ইয়াৰ বাবে কোনো গাড়ীৰ প্ৰয়োজন নহয় আপোনালোকো আহিব এবাৰ চাই যাবহি আমি আহি পালোহি ঘৰ এয়া নয়নমণিয়ে লগাই আছে কেকত ক্ৰীম এফালে আমাৰ মানুহজনে গাহৰি মাংস বনাই আছে লগতে প্ৰণৱদাও আছে বাৰু হেল্পিং কৰি আছে উতল আহিছে আৰু হ'ব হৈছে আৰু এয়া কেক সম্পূৰ্ণ হ'ল আৰু নাম লিখি আছে হ'ব আৰু আজি মানে এওঁলোকে পূৰা আয়োজন কৰিছে মোক একো কৰিব দিয়া নাই আৰু মই এনেই বহিহে আছোঁ আজি আৰু এতিয়া প্ৰণৱদা বনাই আছে গাহৰি শুকান ফ্ৰাই এফালে দিবা কৰে ফ্ৰাই কৰি আছে মাছ আজি হৈছে মোৰ বাবে এটা বিশেষ দিন কাৰণ আজিৰ দিনটোতে এই পৃথিৱীখন দেখাৰ সৌভাগ্য লাভ কৰিছিলোঁ সেয়ে মানুহজনে দিছে এটা ছাৰপ্ৰাইজ আজি মোক একো কৰিব দিয়া নাই চব মানুহজন নয়নমণি প্ৰণৱদা লগ লাগি কৰিছে এতিয়া লৈছোঁ কেক কাটিবৰ কাৰণে Happy birthday to you. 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 Happy birthday
Tomato, onion, আপনার ধনিয়া actually হব তো আপনার মসলি আর আছে এই কুকু পাউডার ধনিয়া পাউডার আপরে ধরে পুদিনা পুদিনা আছে কুকু পাউডার কত মুনছো তো এটো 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 বয়লিং এটো মাস বয়লিং ভাত পানী খাই বৈ আমি আজৰি হ'লোঁ আৰু আজি ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ আশা কৰিছোঁ চাই ভাল পালে বুলি যদি ভাল পালে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ